পুৰুষ আৰু মহিলা উভয়ে তিনি হাজাৰকৈ টকা লাভ কৰিব কেন্দ্ৰীয় চৰকাৰৰ নতুন এই আঁচনিৰ পৰা ত' কেন্দ্ৰীয় চৰকাৰ কি নতুন আঁচনি লৈ আহিছে ইয়াৰ সবিশেষ জানিব পাৰিব এই ভিডিঅ'টোৰ জৰিয়তে গতিকে আপোনালোকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকিব চাওক আপোনালোকে দেখিবলৈ পাইছে পেঞ্চন স্কীম ভাল খবৰ কেন্দ্ৰীয় চৰকাৰে মহিলা আৰু পুৰুষসকলক প্রতিমাহে তিনি হাজাৰ টকা দিব আপুনি আবেদন কৰিব পাৰিব আপুনি যদি পুৰুষ বা মহিলা উভয়ে আবেদন কৰিব পাৰিব আৰু যাৰ জৰিয়তে মহিলা আৰু পুৰুষসকলে মাহিলী তিনি হাজাৰকৈ টকা পাব কেনেকৈ আবেদন কৰিব ইয়াৰ সবিশেষ জানিব পাৰিব গতিকে আপোনালোকে বিদ্যুৎ অলপ সম্পূৰ্ণকৈ চাই থাকিব চাওক এই আঁচনিটোৰ নাম হল ক্ৰম অগি মানদণ্ড যোজনা আজি আমি আপোনাক এনে এক চৰকাৰী আঁচনিৰ বিষয়ে ক'ম য'ত আপুনি চৰকাৰৰ পৰা প্রতি মাহে তিনি হাজাৰ টকা লাভ কৰিব অৰ্থাৎ আপুনি বছৰি সম্পূৰ্ণ ছত্ৰিছ হাজাৰ টকাৰ সুবিধা লাভ কৰিব চাওক বন্ধু ক'ল এই যি আঁচনি এই আঁচনিটোৰ নাম হ'ল পি এম ক্ৰম অগি মানদণ্ড যোজনা আৰু এই যোজনাৰ জৰিয়তে কিন্তু আপোনালোকে মাহিলী তিনি হাজাৰ আৰু প্ৰতি বছৰতে ছত্ৰিছ হাজাৰকৈ টকা লাভ কৰিবলৈ গৈ আছে তো ইয়াৰ সবিশেষ জনাই আছোঁ পি এম ক্ৰময়গি মানদণ্ড যোজনা কেন্দ্ৰীয় চৰকাৰে দেশৰ সকলো চিৰণীৰ বাবে বহু বিশেষ আঁচনি চলায় ইয়াত কেইবাটাও পেঞ্চন আঁচনি আৰু কেইবাটাও আৰ্থিক সাহায্যপ্ৰাপ্ত আঁচনিও অন্তৰ্ভুক্ত আছে আজি আমি আপোনাক এনে এক আঁচনিৰ বিষয়ে ক'ম য'ত আপুনি চৰকাৰৰ পৰা প্রতি মাহে তিনি হাজাৰ টকা লাভ কৰিব অৰ্থাৎ আপুনি বছৰি সম্পূৰ্ণ ছত্ৰিছ হাজাৰ টকাৰ সুবিধা লাভ কৰিব ইয়াৰ বাবে কোনে আবেদন কৰিব পাৰিব আপোনাক জনাও আহক মানে তেওঁলোকৰ সকলো সৈতে আবেদন কৰিব নোৱাৰিব ত কোনসকলে আবেদন কৰিব পাৰিব ইয়াৰ সবিশেষ জানিব পাৰিব পৰিকল্পনাটো দুহেজাৰ ঊনৈশত আৰম্ভ হৈছিল এই আহ এই চৰকাৰী আঁচনিখনৰ নাম হৈছে প্ৰধানমন্ত্ৰী ক্ৰমযোগী মানদণ্ড যোজনা যাৰ অধীনত আপুনি প্ৰতিমাহে তিনি হাজাৰ টকাৰ সুবিধা প্ৰদান কৰা হ'ব আঁচনিখন দুহেজাৰ ঊনৈছত আৰম্ভ কৰা হৈছিল তাত কোনসকলে ইয়াৰ পৰা সুবিধাটো পাব প্ৰধানমন্ত্ৰী ক্ৰমযোগী মানদণ্ড যোজনাৰ অধীনত দেশৰ ক্ষুদ্ৰ দোকানী আৰু ব্যৱসায়ীসকল যিসকল জি এছ টিৰ অধীনত পঞ্জীভুক্ত আৰু যাৰ টাৰ্ণ অভাৰ এক দশমিক পাঁচ কোটি টকালৈকে হয় তেওঁলোকে অংশগ্ৰহণ কৰিব পাৰিব আপুনি চি এছ চি লৈ গৈ এই আঁচনিৰ বাবে আবেদন কৰিব পাৰিব তাৰপিছত চাওক প্রতিমাহে একাউণ্টত তিনি হাজাৰ টকা আহিব আপোনাক কওঁ যে এয়া এক প্ৰকাৰৰ পেঞ্চন আঁচনি যাক আপুনি ওঠৰ বছৰৰ পৰা চল্লিছ বছৰৰ ভিতৰত সুবিধা ল'ব পাৰে ইয়াত ক্ষুদ্ৰ ব্যৱসায়ত আৰু ব্যৱসায় অন্তৰ্ভুক্ত আছে এই আঁচনিত ষাঠি বছৰ বয়সৰ পিছত হিতাক হিতাধিকাৰীয়ে পেঞ্চন হিচাপে প্রতিমাহে তিনি হাজাৰ টকা প্ৰদান কৰা হ'ব কিন্তু ফ্ৰেণ্ড অকল আপোনালোকক সৰু এটা আপডেট দিবলৈ ওলাইছোঁ আৰু এই আপডেটটো কিন্তু ই ডিলি এছৰ পৰা ওলাই আহিছে মই ইডিলছ লৈ কেইবাটাও ভিডিঅ'ত আলোচনা কৰিছোঁ আৰু বেছি কথা ক'লে বহুতে বেয়া পায় যে এপছৰ বিষয়ে সদায় কৈ থাকে চাওক ফ্ৰেণ্ড অকল এই ইডিলি এছ এপছত যিটো বৰ্তমান অফাৰ আছে জাষ্ট আপোনালোকে একাউণ্ট খোলাৰ বাবে কিন্তু পাঁচশ টকাৰ এমাজন ব্ৰাউচাৰ পাব আৰু এই অফাৰটো একত্ৰিছ জানুৱাৰীকে চলি থাকিব হয়তো ইয়াৰ পিছত চান্স হ'ব পাৰে থাকিবও পাৰে নাথাকিবও পাৰে অহাকালি একত্ৰিছ জানুৱাৰী আপোনালোকে যদি ই ডিলছত একাউণ্ট খুলিবলৈ বিচাৰিছিল তেনেক্ষেত্ৰত নিশ্চয় আপোনালোকৰ ইমেইলতো এনেকুৱাকৈ ইমেইল আহিব পাৰে এনেকুৱা ইডিল এলাৰ্ট গি এনেকুৱাকৈ আহিব পাৰে ত' আপুনি কি কৰিব যদি আপুনি ই ডিলেছত একাউণ্ট খুলিবলৈ ট্ৰাই কৰিছিল তেনেকুৱা ক্ষেত্ৰত আপোনাৰ যদি এনেকুৱা আছে তেনেক্ষেত্ৰত আপুনি একাউণ্ট খুলি লওক এনেকুৱা নাহিলেও আপুনি একাউণ্ট খুলি লওক কিন্তু আপুনি জাষ্ট একাউণ্ট খোলাৰ বাবে কিন্তু ফাইভ হাণ্ড্ৰেড পাই যাব ইয়াৰ লগতে আপুনি একাউণ্ট খুলি তাৰপিছত ৰেফাৰ্ড কৰিব পাৰিব মাহিলী পঞ্চাছ ষাঠি হাজাৰ টকা ইনকাম কৰিব পাৰিব আৰু সেই বিষয়ে মই অলৰেডি বিনিয়োগ বনাই ৰাখিছোঁ প্ৰয়োজন সাপেক্ষে মই আপোনালোকৰ বাবে সেই বিনিয়োগটোৰ লিংক কিন্তু এই ভিডিঅ'টো ডিছক্ৰিপশ্যন আপোনালোকে তাৰ পৰা বিনিয়োগটো এবাৰ চাই ল'ব মাত্ৰ পঁচপন্ন টকাৰ প্ৰিমিয়াম কিন্তু পৰিশোধ কৰিব লাগিব যদি আপুনি ওঠৰ বছৰ বয়সত এই আঁচনিত অংশগ্ৰহণ কৰে আপুনি প্ৰতি মাহে পঁচপন্ন টকা প্ৰিমিয়াম পৰিশোধ কৰিব লাগিব একে সময়ত যদি আপুনি চল্লিছ বছৰৰ সময়ত এই আঁচনিৰ অংশগ্ৰহণ কৰে তেন্তে আপুনি প্ৰতি মাহে প্ৰিমিয়াম হিচাপে দিব লাগিব দুটকা দুশ টকা অৰ্থাৎ আপোনালোকে দুশ টকাকৈ দিব লাগিব যদি আপোনাৰ বয়স চল্লিছ বছৰ বয়সত আপুনি ইয়াৰ বাবে আবেদন কৰে টকা পোনপটীয়াকৈ একাউণ্টলৈ আহিব প্রধানমন্ত্রী কর্মযোগী মানদন যোজনার অধীন পেনশন হিসাবে প্রাপ্ত পরিমাণ পুনপটিয়াক হিতাধিকারী একাউন্ট হস্তান্তর করা হয় ব্যাংক একাউন্ট আধার হইতে লিঙ্ক হলে হে পরিমাণটি একাউন্টত উপনীত হব আমি আপনার কৌ যে ষাট বছর বয়সত কোনো সমর্থন নথকা লোকসকলে বা যখন আছে সকল ব্যবসায় এই আঁচনির জড়িয়ে লাভ

কৰে ভাৰতৰ বাহিৰত ব্যৱসায় কৰা ক্ষুদ্ৰ ব্যৱসায়ী আৰু ব্যৱসায়ীসকলে এই আঁচনিৰ লাভালাভ কৰিব বা লাভ কৰিব নোৱাৰিব এই আঁচনিৰ সুবিধা ল'বলৈ আপোনাৰ আধাৰ কাৰ্ড আধাৰ কাৰ্ডৰ সৈতে সংযোজিত বেংক একাউণ্ট জি এছ টি পঞ্জীয়ন নম্বৰ আৰু পাছপোৰ্ট আকাৰৰ ফটো থাকিব লাগিব নথি পত্ৰসমূহ লৈ আপোনাক প্ৰমাণ পত্ৰ পূৰণ কৰিব লাগিব ইয়াতে চাওক প্ৰত্ৰ ক'ত পূৰণ কৰিব আবেদনকাৰীসকলে সকলো প্ৰয়োজনীয় নথি পত্ৰৰ সৈতে নিকটতম সেৱা কেন্দ্ৰলৈ আহিব পাৰে তাত আপুনি আপোনাৰ অনলাইন প্ৰপত্ৰ পূৰণ কৰিব লাগিব আৰু সকলো নথি পত্ৰ দিব লাগিব ইয়াক দাখিল কৰাৰ পিছত আপুনি এই আঁচনি হিতাধিকাৰী হ'ব আৰু তাৰপিছত কিন্তু আপোনালোকে এই সুবিধাটো লাভ কৰিবলৈ সক্ষম হ'ব